আৰু এটা কথা, এতিয়া এটা মই সমস্যা বুলি কওঁ, ব্ৰেইন ড্ৰেইন। আমাৰ ইয়াৰ পৰা ল'ৰা ছোৱালীবিলাক কেনেকৈ হৈছে, বাহিৰলৈ গুচি গুচি গৈছে। আমাৰ চৰকাৰে যথেষ্ট ব্যয় কৰে, সকলোৱে সপোন দেখে, পিতৃ মাতৃও তেওঁলোকক লৈ বহুত কিবা পৰিকল্পনা কৰে। কিন্তু অৱশেষত দেখিলে যে সেই পৰীক্ষা দি তাত মানে ভালকৈ নিৰ্বাচিত হ'ল, গতিকে অৱশেষত হাত সামাজিকভাৱে বিৰূপ এটা প্ৰতিক্ৰিয়া হৈছে। আচ্ছা, সেইটো কাৰণো নোহোৱা হয়, ব্ৰেইন ড্ৰেইন কাৰণৰ হেৰি আছে। যে ধৰক, যদি আমাৰ দেশত এটা কথা হ'ল যে এতিয়া লাহে লাহে সেইটো হৈছে, কিন্তু এটা সময়ত আছিলে যে ধৰক এটা ভাল প্ৰতিষ্ঠান নাই। এইটো ধৰক আপুনি প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰতে কওক, চিকিৎসাৰ ক্ষেত্ৰতে কওক, বিভিন্ন যিবিলাক আমাৰ প্ৰফেচনেল হেৰি আছে তাত, এইবিলাকত ভাল ধৰণৰ গৱেষণা কৰিবৰ কাৰণে বা ভাল ধৰণৰ কাম কৰিবৰ কাৰণে ইয়াত আমাৰ আগতে সেই সুবিধাটো নাছিলে। আৰু নথকাৰ কাৰণে যিবিলাক উন্নত দেশ, আমিতো আমি উন্নয়নশীল দেশ, কিন্তু যিবিলাক উন্নত দেশ সেইবিলাকত সেইবিলাক সুবিধা আছে। আৰু তাত ধৰক ভাল এটা দৰমহাও পায়, ভাল এটা ইনকাম কৰিব পাৰে আয়ৰ দিশত। গতিকে সকলোৱে সেইটোত উৎসাহ যোগাইছিলে যে এটা তাত প্ৰতিষ্ঠা লাভ কৰিবৰ কাৰণে সহজ। তাত যিমানে কাম নকৰক সেইটো বেলেগ কথা, তাত হয়তো যথেষ্ট কষ্ট কৰিব লাগে, কিন্তু তথাপি এইটো যেতিয়া এটা তেওঁলোকে প্ৰতিষ্ঠা লাভ কৰাত এটা সহায় হয়, সেইকাৰণে তেওঁলোক আকৰ্ষিত হৈছিলে। কিন্তু লাহে লাহে দেখা গৈছে যে আমাৰ সেইটো কমি আহিছে। এতিয়া কমি আহিছে এইকাৰণে যে আমাৰ দেশতে এতিয়া বহুত তেনেকুৱা প্ৰতিষ্ঠান হ'ল য'ত তেওঁলোকে ভালদৰে ভাল দৰমহা পাব পাৰে, ভাল কাম কৰিব পাৰে। গতিকে এতিয়া ব্ৰেইন ড্ৰেইনটো লাহে লাহে এতিয়া আমাৰ কম হৈ আহিছে। কিন্তু তথাপি আমাৰ হয়তো এটা মানসিকতা তেতিয়াও আছে যে বাহিৰত গ'লেই মানে তেতিয়াহ'লে স্বীকৃতিটো পায়, ভাল দৰমহা পায়, যিবা হেৰি এটা আৰামদায়ক হেৰি, আৰামদায়ক নহয় আচলতে, কাৰণ তেওঁলোকে যথেষ্ট কষ্ট কৰিব লাগে, কষ্ট কৰিব লাগে, আমাৰ ইয়াতকৈও কষ্ট কৰিব লাগে, কষ্ট কৰিব লাগে। সুবিধা আছে এনেকুৱাবিলাক কথা কয়, কিন্তু যে মই এটা কথা কওঁ, আমি এনেকৈও ভাবি চাওঁচোন, ব্ৰিটিছসকল তেতিয়া আমাৰ ইয়ালৈ আহিছিল, যাকে যাকে তাৰ সেই সময়ত মানুহ আহিছিলে, কিন্তু আমাৰ সেইবিলাক, সেইটো হ'ল মানসিকতাৰ কথা, মানসিকতাৰ কথা, মানসিকতাৰ কথা। আমাৰ সেইটো এটা কথা কি জানেনে, এটা মই ভাবোঁ যে আমাৰ চিন্তা শক্তি বৰ দুৰ্বল, চিন্তা শক্তি আমাৰ হেৰি নাই। আমি সেইকাৰণে অন্যক দেখিয়েই আমি দৌৰ মাৰোঁ, নিজে চিন্তা কৰি যে এইটোৰ ফলত আমাৰ কি হ'ব ভৱিষ্যতে। আমাৰ ধৰক সকলোৱে বিচাৰে যে মানুহৰ জীৱনত সুখ আৰু শান্তি, আৰু বহুতে সেইটো মৰীচিকা দেখাৰ দৰে হেৰি ভাবে যে টকা পইচাই সুখ শান্তি আনি দিব, বিদেশত বিদেশত থাকি বহুত পইচা উপাৰ্জন কৰিব, কৰি পেলাই আহি ঘৰত গাড়ী ঘৰ এইবিলাক হেৰি কৰিব সেইবুলি ভাবে। কিন্তু তাত তেওঁলোকে আচলতে, তেওঁলোকক যদি সোধে, বহুতক মই পাইছোঁ, মোৰ বন্ধু বান্ধৱ তেনেকৈ বহুত বাহিৰত আছে, মই তেওঁলোকক সোধোঁ, তেওঁলোকে কয় যে বোলে আমি গৈ কি ভুল কৰিলোঁ, কোনো শান্তি নাই, কাৰণ বিদেশ বিদেশী বিদেশী। কথাটো এনেকুৱা যে এতিয়া আচলতে আমাৰ ইয়াৰ উন্নতিৰ কাৰণে চিন্তা কৰিব লাগিব, আমাৰ খনিজ পদাৰ্থবিলাক আছে, আমাৰ নাই কি বহুত আছে, গতিকে মানৱ সম্পদৰ ক্ষেত্ৰত আমি যে দুখীয়া হৈ আছো, তাৰ ক্ষেত্ৰত এটা মই হেৰি ভাবিছোঁ যে এটা কথা হ'ল আমাৰ শিক্ষাৰ খুব অতি দায়ী, কাৰণ শিক্ষা পদ্ধতি মানে গোটেই শিক্ষা ব্যৱস্থাটোত দায়ী, কাৰণ শিক্ষাত হেৰি দিয়া হয়, আমাৰ গুৰুত্ব দিয়া হৈছে আচলতে এজন ব্যক্তি, যেতিয়া আমি বেলেন্স পাৰ্চনেলিটি বুলি কওঁ, সন্তুলিত ব্যক্তি, সন্তুলিত ব্যক্তি এজন হ'বৰ কাৰণে তিনিটা ক্ষেত্ৰত ব্যক্তিজনে অৰ্হতা বা হেৰি সামৰ্থ্যতা লাভ কৰিব লাগিব। এটা হ'ল জ্ঞান, জানিব লাগিব বস্তুবিলাক জ্ঞান, এটা হ'ল কৌশল, কেনেকৈ কৰিব লাগে সেই কৌশলটো শিকিব লাগিব, আৰু তিনি নম্বৰ কথাটো হ'ল যে মনোভাৱ, এটিটিউড, মনোভাৱটোৱে আচলতে বাকী দুটাক পৰিচালিত কৰিব। কিন্তু আমাৰ মনোভাৱৰ প্ৰতি কোনো গুৰুত্ব নাই, আৰু আগতে মনোভাৱটো ধৰক দিয়া হৈছিলে আমাৰ যে নীতিপাঠ আছিলে বা সাধুকথা, ভেলু, এই ভেলুটোৱে গৈ আমাৰ মানসিকতা সৃষ্টি কৰিছিলে।
গতিকে সেই ভাল বেয়া উচিত অনুচিত আমাৰ সেইটো বিবেচনা কৰিব পৰা শক্তিটো আমাৰ মাজত অন্তৰ্নিহিত হৈ গৈছিলে। কিন্তু সেইটো নোহোৱাৰ কাৰণে এতিয়া মানে কেৱল এই জ্ঞান আৰু কৌশল, তেওঁ ভাল ৰিজাল্ট কৰিছে, ভাল জানিছে, ভাল হেৰি কৰিছে, তেওঁ কৰিব পাৰিছে, গতিকে গৈছে। তাৰপিছত ফলাফলটো কি হৈছে সেইটো পিছৰ কথা আৰু। নহয় সেইটো নহয়, সেইটো কাৰণ নহয়, লৈছিলে নোৱাৰে মানে সেইটো ধনৰ ক্ষেত্ৰত, ধনৰ ক্ষেত্ৰত, আৰ্থিক ক্ষেত্ৰত তাত সুপ্ৰতিষ্ঠিত প্ৰতিষ্ঠান আছে, তেওঁলোকে গোটেই ধৰক পৃথিৱীত তেওঁলোকৰ ব্যৱসায় বাণিজ্য আছে, গতিকে তেওঁলোকে গতিকে তাত এটা ভাল দৰমহা দিব পাৰে, কামত খটুৱাই আৰু খটুৱাই হ'লেও ভাল দৰমহা দিব পাৰে। কিন্তু আমাৰ ইয়াত ভাল দৰমহা দিব পৰা তেনেকুৱা প্ৰতিষ্ঠান নাই। তাৰ সেই মানসিকতাটো আকৌ আঁচনি এটা হোৱা মানে চৰকাৰে যিবিলাক আঁচনিৰ লগত জড়িত ব্যক্তি থাকে তেওঁলোকে ভাবে যে আমাৰ এটা ডাঙৰ সুযোগ ওলাল আৰু, যিটো আমাৰ ধৰক এতিয়া সকলোৱে অনুভৱ কৰিছে যে আমাৰ দেশৰ প্ৰধান ব্যাধি হ'ল আমাৰ কৰাপশ্যন, দুৰ্নীতি। এই কৰাপশ্যনৰ ফলত আমাৰ যেতিয়া সেই কৰাপশ্যন কৰি ফেলে আমি আঁচনিটোক মাৰি পেলাওঁ। ব্যক্তিগত নাই নাই, ব্যক্তিগত মানে ভাবে যে ধন সম্পত্তি এইবিলাকে তেওঁলোকক সুশান্তি আনি দিব, আনি দিব বুলি ভাবি তেওঁলোকে আচলতে হেৰি কৰে এইটো, কিন্তু পিছত বুজি পায় যে এইটোৱে তেওঁলোকক শান্তি দিব নোৱাৰে, সেইকাৰণে বহুতে আকৌ মানসিকতা হেৰিত ভোগে। মানুহবিলাকো এটা নিচাৰ দৰে হৈ গৈছে, তেওঁলোকে কামত নিজৰ কামত এনেকুৱা হেৰি হৈ যায় যে নিচাসক্ত হৈ যায় যে তেওঁলোকে অন্য ভাবিব মানে নিজৰ মাক দেউতাকৰ কথা ভাবিবলৈ তেওঁলোকৰ আহৰি নাই, আহৰি নাই। না, বৃদ্ধাশ্ৰমৰ কথাটো মই কিন্তু দুই ধৰণে ভাবোঁ, এটা পজিটিভ দিশ আছে, পজিটিভ আছে, আৰু এটা হেৰি হয় যে কিছুমান ধৰক এনেকুৱা আছে যে কোনো তেওঁক চাব চিটিবলৈ নাই, সঁচাকৈ নাই, কাৰণ হেৰি হয় বা কিবা এটা পৰিস্থিতিত পৰি বা ল'ৰা ছোৱালী নাই তেনেকুৱা মানুহক, আৰু বৃদ্ধ বয়সত মানুহক সংগ লাগে, সংগ লাগে, বহুতো ধৰক এতিয়া নিসংগ হৈ যায়, কিছুমানৰ ধৰক এতিয়া গিৰিয়েক বা কিছুমানৰ ক্ষেত্ৰত ঘৈণীয়েকো নাথাকে, তেওঁলোকক এতিয়া কোনে দিব সেই সংগটো, কাৰণ বাকীবিলাক মানুহ ইমান ব্যস্ত। গতিকে মই ভাবোঁ যে পজিটিভ মানে যোগাত্মক দিশত তেনেকুৱা হেৰি থাকিলে য'ত মৰমৰ হেৰিটো নাই, অভাৱ নাই, নিৰাপত্তাটো বা হেৰিটো, তেওঁ যিটো হেৰি লাগে, সংগ লাগে, তেওঁতো কোনো কাম কৰিব নোৱাৰে, গতিকে তেওঁক যিটো যত্ন ল'ব লাগে সেই যত্নখিনিও পায় আৰু লগতে সংগ পায়, এটা ভাল সংগ পায়, সময়টো খুব ভালধৰণে কটাব পাৰে, অকলশৰীয়া বুলি অনুভৱ নকৰে, তেনেকুৱা এটা হেৰি দিব পাৰে। কিন্তু ধৰক বাকীসকলো আছে, কেৱল তেওঁলোকক একদম তাত মানে দলিয়াই দিছে আৰু, তথাপিও কেনেকুৱা কয় যে ল'ৰাই এনেকুৱা এজ হৈ গ'ল, তেনেকুৱা ধৰণৰ বৃদ্ধহে বেছি বেছি হয়। কিন্তু কিন্তু এটা কথা মই লগে লগে অনুভৱো কৰো যে আমাৰ যে মিডিয়াবিলাক, মিডিয়াৰো কিছুমান হেৰি আছে, দোষ আছে, মিডিয়াই মানে মানুহক খুচৰি খুচৰি তেওঁৰ যদি তেওঁৰ দোষো নাই তেওঁক এনেকুৱা হেৰি কৰি তোলে, আৱেগিক কৰি তোলে, তুলি পেলাই তেওঁক সেইটো হেৰি কৰিব তেনেকুৱা লাগে, মই নাজানো কিমান হেৰি, কিন্তু দেখি কেতিয়াবা এনেকুৱাও লাগে যে তেওঁ সঁচাকৈ আচলতে ভালতে আছে কিন্তু তেওঁক এটা বিপৰীত দিশ দেখুৱাই দিছে যে আপোনাক খবৰ কৰিব আহিছেনে মানুহ। মই কিন্তু কথাটো এনেকুৱা যিটো আপুনি ক'লে তেনেকুৱা হ'লে খুব ভাল হয় কথাটো এনেকুৱা, কিন্তু বাস্তৱত এতিয়ালৈকে বহুত বহুত তেনেকুৱা বহুত কৰুণ কাহিনী তেনেকুৱা হৈছে যে ল'ৰা ছোৱালী বিদেশত থাকি গোটেই আনকি ঘৰৰ সা সম্পত্তি বিক্ৰী কৰি মাকক মানে হেৰি এয়াৰপোৰ্টত এৰি যোৱা কাহিনীও আছে, বাস্তৱ কাহিনী আছে।
বহুত সেইটো যে যুৱকসকলে কিবা এটা কৰিব খোজে, তেওঁলোকে ভাল বেয়া বিবেচনাটো অলপ এইবহত কম থাকে, গতিকে তেওঁলোকে ভাল নে বেয়া সেইটো ধৰিব নোৱাৰে, নোৱাৰি তাত সোমাই যায়। ধৰক এতিয়া হয় অপসংস্কৃতিৰ ক্ষেত্ৰত আমাৰ যিটো দেখিছোঁ যে তেওঁলোকে আচলতে তেওঁলোকৰ কাৰণে তেওঁলোকে ভাবে ভাল বুলিয়ে, তেওঁলোকৰ মনত ভাবে ধাৰণা হয় মই খুব ভাল কাম কৰিছোঁ বয়সৰ কাৰণে কৈছোঁ, কিন্তু আমি যদি তেওঁলোকক সেইটো হেৰি কৰি ক'ব পাৰোঁ যে তুমি এইটো নহয়, এইটো তোমাৰ আচলতে উচিত পথ হোৱা নাই, একেখিনি কাম তুমি অলপ বেলেগ ধৰণে কৰাচোন, কিন্তু সেইটোৱে হৈছে আমাৰ এতিয়া গাইড কৰিব পৰা মানুহৰ অভাৱ, পৰিয়ালতে হওক সমাজতে হওক কিবা অনুষ্ঠানতে হওক, বৰং বেয়া গাইড কৰা আছে। মই ছাত্ৰ আন্দোলনতে দেখিছোঁ, মই ডিব্ৰুগড় বিশ্ববিদ্যালয়তে মই ক'ব নোখোজোঁ যদিও কওঁ যে কেইবাটাও মই আন্দোলন দেখিলোঁ, আৰু আন্দোলনৰ বেকত কিছুমান মানুহ ন্যস্ত স্বাৰ্থজড়িত মানুহ থাকে, ধৰক কাৰোবাক বেয়া পায় কাৰোবাক হেৰি কৰিব লাগে, গতিকে তেওঁলোকে এইবিলাক ব্যৱহাৰ কৰে। যদি ছাত্ৰ ছাত্ৰীসকলে সেই কথাটো বুজিলেহেঁতেন, তেওঁলোকৰ সিমান এটা হেৰি নাথাকে সেই সময়ত, হুঁচ নাথাকে যে এইটো উচিত হ'ব নে অনুচিত হ'ব, কিন্তু যদি ধৰক এইটো সেইসকলে নকৰি হেৰি যিবিলাক তেওঁলোক ধৰক গাৰ্জেন শ্ৰেণীৰ বা শিক্ষক শ্ৰেণীৰ সেই লোকসকলে যদি তেওঁলোকে ভালদৰে পৰিচালিত কৰিলেহেঁতেন, তেতিয়া ভাল ভাল কাম কৰাব পাৰিলেহেঁতেন। এইটো মানে এনেকৈ দেখা যায় সমাজত এজন মানে আৰ্থিকভাৱে খুব টনকিয়াল মানুহ আছে, কিন্তু তেওঁ এতিয়া মানে শৰীৰ দুৰ্বল, তেনেকুৱা তেওঁ বহুত ডেকা ল'ৰাৰ লগত ৰাখি তেওঁ মানে সেই অহংকাৰটো এতিয়াও আছে। আৰু এতিয়া দেখা যায় আমাৰ যিবিলাক হৈছে, আমাৰ যিবিলাক দুষ্কৃতি হৈছে, আমাৰ বিপথে ল'ৰা ছোৱালীবিলাক হৈছে, বিভিন্ন বেয়া কামত জড়িত হৈ আছে, সেইবিলাকেতো যুৱকে সেইবিলাকেতো বেলেগ বেলেগ ধৰণৰ দিশেৰে লৈ গুচি গৈছে, গতিকে কেনেকে পাৰিলে কেনেকে গুচি গ'ল সেই কথাটো অতি চিন্তনীয় কথা নহয় জানো। গতিকে কেনেকে এইবিলাকক কাউন্সিলিং কৰিব পাৰি, কি কৰিব পাৰি, কাউন্সিলিং কৰিব পাৰি তেওঁলোকক আচলতে আমাৰ কিছুমান হেৰি প্ৰগ্ৰেম থাকিব লাগে, থাকিব লাগিব যে এই প্ৰগ্ৰেমৰ দ্বাৰা তেওঁলোকক এই হেৰিটো কৰিব পাৰি। যেনে ধৰক আমি হেৰি যে অপসংস্কৃতিৰ কথাটোৱে, আমি যদি ধৰক শিক্ষানুষ্ঠানতে হওক বা অন্য যিটো আমাৰ সামাজিক অনুষ্ঠানতে হওক, সেইবিলাক যদি আমি ভাল ভাল অনুষ্ঠান কৰিলোহেঁতেন, আমাৰে ধৰক এতিয়া কিন্তু মই দেখিছোঁ সেই সচেতনতা কিছু আহিছে, কিছু আহিছে মই দেখিছোঁ। এতিয়া নগাঁৱতে মই দেখিছোঁ যে নগাঁৱত মই বহুত পৰিয়ালৰ ল'ৰা ছোৱালীক দেখিছোঁ এতিয়া আমাৰ যিটো সংস্কৃতি, ধৰক সত্ৰীয়া নৃত্যই হওক বৰগীতেই হওক, এইবিলাক কিন্তু তেওঁলোকে প্ৰশিক্ষণ দিছে, শিকাইছে, আৰু সেইবিলাক যেতিয়া হেৰি কৰিব তেতিয়া ধৰক অন্য সংস্কৃতিটোৱে গা কৰিব নোৱাৰে, কাৰণ তেওঁলোক এটা ভাল হেৰিত ইনভল্ভ হৈ গ'ল নহয়, জড়িত হৈ গ'ল নহয়, গতিকে এই জড়িত হোৱাৰ কাৰণে এই বেয়া বস্তুটোৱে তেওঁলোকক নাপায়গৈ নাপায়গৈ ব্যৱহাৰ কৰিছে, সেইটো কিন্তু এটা ভাল দিশত আহিছে। এতিয়া চাই মই দেখোঁ সৰু সৰু ছোৱালীবিলাক যিবিলাকে মানে এতিয়া স্কুলত পঢ়ি আছে, আপুনি ছোৱালীবিলাকক যদি সোধে প্ৰতিজনী ছোৱালীয়ে এই সত্ৰীয়া কিবা এটা হয় হেৰি হেৰি আৰ্ট শিকিছে, আৰ্ট শিকিছে, সেইটো এটা গাৰ্জেনবিলাকৰ কিন্তু এটা অকণমান সজাগতা আহিছে যে ল'ৰা ছোৱালীক অকল হেৰিয়ে কৰা নহয়, পঢ়া শুনাই নহয়, সিহঁতক কিবা ভাল কাম এটা এনগেজ কৰি ৰাখিব লাগিব। কিন্তু সেইটোৱে কিন্তু এটা যদি সকলোৱে কৰে এইটো ডাঙৰ এটা প্ৰভাৱ পেলাব, গতিকে সেই যেতিয়া ধৰক এজনী ছোৱালীয়ে যদি সত্ৰীয়া ভাল নাচে, তেওঁ আৰু বেলেগ সেই বজোৱা নাচ নাচিবলৈ নাযায় নাযায় হা, গতিকে ঠিক তেনেকুৱাকৈ কিন্তু এটা ভাল প্ৰভাৱ আহিব। আপুনি চাগে দেখিছে গোটেইখনে এডভাৰটাইজবিলাক চাৰিওফালে দিছে যে ছামাৰ কেম্প, ছামাৰ কেম্প গৰম বন্ধৰ শিবিৰ, তাত ইমান বেছি ভাল। মই দেখিছোঁ, মই অলপতে ডিব্ৰুগড়ত গৈ দেখিলোঁ এটা শ্ৰুতিশিল্পী সমাজ বুলি, তেওঁলোকে দি তেওঁলোকে কেইবাজনো আৰ্টিষ্ট তাত আছে, তেওঁলোকে বৰগীত আৰু জিকিৰৰ প্ৰশিক্ষণ তাত বহুত ল'ৰা ছোৱালীয়ে তাত অংশগ্ৰহণ কৰিছে, গতিকে তেওঁলোকক যে এটা ভাল কামত এনগেজ কৰি ৰাখিছে, নহ'লে এই সময়খিনিত তেওঁলোকে একদম স্কুলো নাই, হেৰি নাই, পঢ়া শুনা বিশেষ নাই, গতিকে বেয়া হেৰিত কিবা লাগি গ'লহেঁতেন,
গতিকে সেইটো এটা ডাঙৰ যে এনগেজ কৰি ৰাখিব পাৰোঁ যদি ভালকৈ আমি কাম ভাল কাম ভাল কামত সেইটো কিন্তু ডাঙৰ এটা হেৰি হ'ব সেইটো এটা এটা যোগাত্মক দিশ এইটো আৰু এটা কথা এই অপসংস্কৃতিৰ কথা আমি কিছুমানৰ কথা পাতিলোঁ এতিয়া ধৰি লওক ইংৰাজীৰ প্ৰতি ইংৰাজী ভাষাটোৰ প্ৰতি চবৰে মানে এতিয়া এনেকুৱা হ'ল যে জিভাখন ইংৰাজীৰ লগতহে খাপ খাই গ'ল অসমীয়াৰ লগত খাপ খোৱা নাই সেইদিনাখন মই এজন মানুহে তেওঁ নিজৰ ছোৱালীক অসমীয়া ক্লাছত দিছে দি পেলাই ঘৰলৈ আহি পেলাই ক'লে যে অসমীয়া তুমি দেউতাকে ভাবিলে যে অসমীয়া শিকাব লাগে তেতিয়া কৈছে দেউতাকে কৈছে যে অসমীয়া ৱৰ্ডবোৰ অসমীয়াত ক'বা নহয় হৈ গৈছে আমাৰ এটা হৈ গৈছে ধৰক আজি মই কথাত আজি কথাত মই বহুত অসমীয়া ইংৰাজী শব্দ ব্যৱহাৰ কৰিবলগা হৈছে নহয় এইটো আচলতে ব্যৱহাৰৰ লগতহে ভাষাটো আপুনি এতিয়া ৱৰ্ড শব্দটোৱে এতিয়া তেওঁৰ মনত মগজুত এতিয়া ৱৰ্ডটো ইংৰাজী নে অসমীয়া সেইটো আৰু চিন নাই সেইটো তেওঁ যিটো ব্যৱহাৰ কৰিছে সেইটোহে হেৰি কৰিছে নহয় এতিয়া ধৰক আপুনি যিটো ক'ব খুজিছিলে সেইটো হ'ল যে আমাৰ এটা নিচাত্মিকা বোধ আছিলে যে আমি অসমীয়া ক'লে যেন আমি মানে কম কালচাৰ কম হেৰি আৰু ইংৰাজী ক'লে যাতে আমাৰ হেৰি ওপৰত থাকে তেনেকুৱা এটা এটা জনা শুনা অলপ স্মাৰ্ট তেনেকুৱা হেৰি হয় কিন্তু সেইটো ধাৰণা সেইটো ধাৰণা আচলতে লাহে লাহে মই গৈছে ধাৰণাটো গৈছে কিন্তু প্ৰেক্টিকেল হেৰিত দেখিছে যে এতিয়া ইংৰাজী সকলোৱে কয় যে এইটো ইণ্টাৰনেশ্যনেল লেংগুৱেজ হৈ গৈছে গতিকে ইংৰাজী শিকিবই লাগিব কিন্তু ইংৰাজী শিকিলে ভাল কথা কিন্তু লগতে মাতৃভাষাটো শিকিব লাগে মাতৃভাষাটো শিকিব লাগে আৰু সেইটোৱে শিক্ষাত এটা প্ৰভাৱ পেলাইছে পেলাইছে আৰু এটা মই বস্তু কওঁ অকণমান ভাষাটোৰ কথা নহয় আমাৰ সাজ পাৰ ভাষা আমাৰ খাদ্য এই সকলোবিলাক আমাৰ পশ্চিমীয়াক আমি মানে অনুকৰণ কৰিব লাগিছিল গতিকে এনে ক্ষেত্ৰত আমাৰ এই বস্তুটো আমাৰ নিজৰ সংস্কৃতি আমাৰ খাদ্য এইবিলাকৰ প্ৰতি যুৱকসকলক যাতে অকণমান টানি নিব পাৰে কিন্তু তাৰ মাজতো মই কওঁ আপুনি কোৱাৰ নিচিনাকৈ কিছুমান ভাল মই দিশ দেখা পাওঁ আজিকালি কিছুমান ধৰি লওক খাবলৈ পোৱা যায় ধাবাবিলাক ৰেষ্টুৰেণ্টবিলাক তাত অসমীয়া খাদ্যকে সুন্দৰকৈ বেলেগ বেলেগ ধৰণে বনায় তাত মানুহ যায় নহয় এতিয়া মানুহ লাহে লাহে অলপ নিজৰ স্বাস্থ্যৰ প্ৰতি সচেতন হৈছে সচেতন হৈছে গতিকে ধৰক এটা শিক্ষাৰ এটা সেইটো এটা প্ৰভাৱ আছে হা শিক্ষাৰ প্ৰভাৱ হৈছে মানুহ শিক্ষিত হৈ গৈছে বা যিয়ে নহওক হা এটা পঢ়া শুনা কৰিছেতো আৰু পঢ়া শুনা কৰাৰ ফলত তেওঁলোকে স্বাস্থ্য সম্পৰ্কে সজাগতা আহিছে গতিকে এইবিলাক যে জাংক ফুড বা তেল ভজা পোৰা এইবিলাক বস্তু খুব স্বাস্থ্যৰ কাৰণে ভাল নহয় আৰু আমাৰ ইতিমধ্যেতো বহুত মানুহ এই বেমাৰত হেৰি হৈছে ভুগিছে ডায়েবেটিছ হওক প্ৰেছাৰেই হওক বা অন্য হেৰিত ভুগিছে গতিকে এইবিলাক দেখি শুনি ঠেকি শুনি তেওঁলোকে এটা হেৰি কৈছে যে আমাৰ যিবিলাক খাদ্য যিবিলাক ধৰক বেছি ভজা নহয় পোৰা নহয় একদম সিজোৱা বস্তু এইবিলাকৰ প্ৰতি আগ্ৰহ বাঢ়িছে গতিকে সেইবিলাক মই কালি গুৱাহাটীত আহি মই ভাবিছোঁ যে ইয়াত যদি আমাৰ এখন এনেকুৱা ৰেষ্টুৰেণ্ট হ'লহেঁতেন য'ত আমাৰ ধৰক এই যে পিঠা পনা এইবিলাক ধৰক জলপান দৈ চিৰা এইবিলাক পোৱা থাকিলেহেঁতেন তেতিয়া তাত মানুহৰ গ্ৰাহকৰ ভিৰ সাংঘাতিক হ'লহেঁতেন কিন্তু সেই কথাটো কোনোৱে হয়তো চিন্তা কৰা নাই এতিয়া মই শুনিছোঁ যে ধৰক অফিচৰ সন্মুখত দুপৰীয়া এই তেনেকুৱা পিঠা টেকেলি মুখত দিয়া পিঠা বিক্ৰী কৰে হা সেইটো খুব ভাল চলে কিন্তু সেইটোকে যদি বহল হেৰিত হেৰি কৰিলেহেঁতেন সকলো সময়তে যদি পালেহেঁতেন ধৰক টেকেলি মুখত পিঠা বোলে আবেলিও পোৱা যায় হা আবেলিও পোৱা যায় কোনোবা এখন ৰেষ্টুৰেণ্ট গোটেই আমাৰ স্থানীয় খাদ্য যেনেকৈ ধৰক দুপৰীয়া খাবলৈ বা ৰাতিৰ খাবলৈ যায় অসমীয়া খাদ্য ঠিক তেনেকৈ অসমীয়া খাদ্য বোলে ৰাতিপুৱা আবেলি সময়তো পোৱা যায় তেতিয়াহ'লে নিশ্চয় মানুহ গ'লেহেঁতেন যুৱকসকলে এনেকুৱাবিলাক ব্যৱসায়ৰ প্ৰতি যদি তেওঁলোকে মানে আগবাঢ়ি আহিলে এইটো এটা স্বনিয়োজনে কিমান সুন্দৰ হ'লহেঁতেন আমি আমাৰ ছাৰ মই যি দেখিছোঁ আমাৰ ইয়াত কৰিব পৰা সকলো বস্তু সেইকাৰণে মই প্ৰথমতে ক'লোঁ যে আমাৰ চিন্তা চিন্তা নাই আমি দেখাক দেখি কোনোবাই এটা কিবা কৰিছে গতিকে আমিও সেইটো কৰিছোঁ তেওঁ যদি সফলতা লাভ কৰিছে আমিও সেইফালে গৈছোঁ মানে ব্লাইণ্ডলি কিন্তু আমি যদি নিজে এটা চিন্তা কৰি নিজে এটা উদ্ভাৱন কৰোঁ বেলেগ ধৰণে কৰিলোহেঁতেন এতিয়া দুই এটা হেৰি কথা খুব উৎসাহজনক বাতৰিও থাকে যেনে এতিয়া আজিকালি ডেকা ল'ৰাই কিছুমান ঠাইত খেতি কৰিছে কৰি ভাল উৎপাদন কৰিছে ভাল
মানে আয় কৰিছে, ইনকাম কৰিছে। গতিকে সেইবিলাকে যদি সেইবিলাক দেখি শুনি অন্য কিছুমানে হেৰি কৰিলেহেঁতেন তেতিয়া ভাল হ'লহেঁতেন, অলপ বেলেগ ধৰণে কিবা কিবি কৰে, দেখিব যে যিয়ে অলপ বেলেগ ধৰণে কৰিছে সিয়ে আগবাঢ়ি গৈছে। আৰু এইটো যুগেই হ'ল যে ইন্ন'ভেশ্যনৰ যুগ, যিয়ে অলপ অভিনৱত্ব আনিব পাৰিছে সিয়ে মানে এটা কৃতকাৰ্য হৈছে। সেইটো ছাৰ, আৰু এটা বস্তু যুৱকসকলৰ ক্ষেত্ৰত দেখিছোঁ আধ্যাত্মিকতাৰ দিশটোত তেওঁলোকে গুৰুত্ব দিয়া নাই। যুৱকসকল বুলিয়েই নহয়, আমাৰ গোটেই সমাজৰ মানুহে আধ্যাত্মিক আৰু ধৰ্ম, মই ভাবোঁ এতিয়া মানুহবিলাক ধৰ্মৰ যিটো বাহ্যিকতা সেইটোৰ ফালেহে বেছি আগ্ৰহিত হৈছে, কিন্তু ধৰ্মৰ যিটো আচলতে মূল বস্তু যিটো আধ্যাত্মিকতা সেইটোৰ প্ৰতি মানুহৰ কোনো হেৰি নাই, বিপথে নিয়া হৈছে, বিপথে নিয়া হৈছে। আপুনি ক'লে যে ধৰ্মৰ বাহ্যিকতাৰ ওপৰত গুৰুত্ব দিছে, আচলতে ধৰ্ম বস্তুটো আচলতে সকলো মানৱ ধৰ্মৰ ওপৰত গুৰুত্ব দিব লাগে নহয় জানো? মানৱ বুলি নহয় আৰু গোটেই বিশ্ব, আমি গোটেই সকলো বিশ্বৰ প্ৰাণী, প্ৰাণীবিলাকৰ প্ৰাণী, মানুহকে ধৰি মানুহকে প্ৰাণীৰ আমি যদি ভাল পোৱা এটা ভাৱ থাকে, বিশ্বজনীনতা এটা থাকে, সেইটোৱে আধ্যাত্মিকতা বুলি মই ভাবোঁ। এইটো এটা ইউথ ডে বুলি এটা স্বামী বিবেকানন্দৰ জন্মদিন ইউথ ডে হিচাপে পালন কৰে বাৰ জানুৱাৰীত, এবাৰ তাৰ সেই বস্তু বহলভাৱে প্ৰচাৰ কৰি এটা সজাগতা যদি আনিব পৰা বুলি, সেইটো আচলতে আমাৰ চখ। আমাৰ বিবেকানন্দ হয় এতিয়া তেখেত একদম আধুনিক হেৰিত, আমাৰ শংকৰদেৱ, শ্ৰীমন্ত শংকৰদেৱে, আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক আমিতো আমাৰ জাতিৰ জনক বুলি কওঁ, কিন্তু তেওঁৰ কথাবিলাকতো আমি পালন নকৰোঁ। তেওঁতো আগৰ বহুত দিন আগতে আমাক সেইটো কথা কৈ গৈছে যে আমি সকলোকে ভাল পাব লাগিব, তাত মানুহৰ ভেদাভেদ নাই, আনকি কোনো প্ৰাণীৰ হেৰি সকলো প্ৰাণীকে সমানে চাবা। গতিকে এইবিলাক যদি হেৰি থাকিলেহেঁতেন, কিন্তু আমি অকণমান বোধ কৰোঁ হেৰিত আমাৰ কথাবিলাক পাহৰি গৈ আমি বেলেগ এটা সংস্কৃতি বা বেলেগ এটা ভাষা, বেলেগ এটা ধৰণৰ জীৱন যাপনৰ পদ্ধতি গ্ৰহণ কৰিবলৈ গৈ আমি অলপ কনফিউজ হৈ গৈছোঁ এতিয়া। সেই বস্তুটো শংকৰদেৱৰ কথাটো যদি আমি শিকাব পাৰিলোঁ, এতিয়া আমাৰ চবকে ডাঙৰ যে মানুহৰ স্থিতিটো, আমাৰ সামাজিক স্থিতি, আৰ্থিক স্থিতি, যিটো স্থিতি, এটা ডাঙৰ চাকৰি কৰে, মই সৰু চাকৰি কৰোঁ, সেই ভেদাভেদবিলাক, সেই ভেদাভেদবিলাক প্ৰতিবেশী মাজত আছে, কিন্তু তেওঁলোক যেতিয়া নামঘৰত সোমাই যায় তেতিয়া এক হৈ যায়, হাত খালি এক হৈ যায়, ফোনটোত এক হৈ যায়। সেই বস্তুটো বুজাবলৈ হ'লে তেওঁলোকক এনেকুৱা ধৰ্মীয় অনুষ্ঠানবিলাকত অকণমান সোমাই দিব পাৰিলে কিছু হয়তো তেওঁলোকে অকণমান বুজি পালে কথাবিলাক। এতিয়া তালৈ যুৱকসকল নাযায়, এতিয়া ভাদ মাহ আহিছে, চাবচোন আমি নিয়াব পৰা নাই বা নহয়, তাত আছে কেইবাটাও কথা আছে যে কেলেই আকৰ্ষিত হোৱা নাই, কিছুমান তাত কথা আছে আমি ভাবিব লাগিব তেওঁলোকে আগ্ৰহ, কিন্তু কিছুমান কথাত আকৰ্ষিত হৈছে যেনে ভাওনা কৰিবৰ কাৰণে বা এতিয়া নাচ, আমি যে ক'লোঁ সত্ৰীয়া নাচেই হওক বা হেৰিয়ে হওক বৰগীতেই হওক, আপুনি দেখিব আজিকালি ডেকা ল'ৰা ছোৱালীবিলাকে মই দেখিছোঁ বহুতে সুন্দৰকৈ এইবিলাক পৰিৱেশন কৰিব পাৰে, সুন্দৰকৈ পৰিৱেশন কৰিব পাৰিছে। গতিকে এইবিলাকৰ প্ৰতি আগ্ৰহ হয়তো আমি, আপুনি যিটো কৈছে যে নামঘৰলৈ নিব পৰা নাই, তাত কিছুমান কাৰণ আছে, সেইবিলাক কাৰণ আমি বোধহয় হেৰি কৰি বিচাৰ কৰি তেওঁলোকক সেইবিলাক আকৰ্ষিত কৰিব লাগিব। আৰু নাই কিছুমান হেৰিত হৈছে, ধৰক এতিয়া শ্ৰীমন্ত শংকৰদেৱ সংঘ, তাত যিবিলাক তাত হেৰি মই দেখিছোঁ যে যিবিলাক এতিয়া ল'ৰা ছোৱালী আছে তাৰ ভিতৰত যুৱক যুৱতী সমানে তেওঁলোকে তাত অংশগ্ৰহণ কৰিছে। আৰু ছাৰ এটা মই বস্তুৰ কথা কৈছোঁ, যেতিয়া আমাৰ এই আধ্যাত্মিকতাৰ কথাই ক'লোঁ, আধ্যাত্মিক বস্তুটোৱে মানুহৰ অহংভাৱ দূৰ কৰে, মন ৰাগ এইবিলাক মানে অকণমান, যেতিয়া সকলোকে সমান যেন দেখিব তেতিয়াতো তাৰ উচ্চ নিচ বা হেৰিটো নাথাকে নহয়, সেই বস্তুটো আচলতে প্ৰতি ধৰ্মতে আচলতে আছে। আৰু এটা বস্তু যে আমাৰ নিচিনা, আমাৰ ভাৰতবৰ্ষৰ নিচিনা থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিত আমি বিজ্ঞানে যিবিলাক আগবাঢ়িছে সা সুবিধাবিলাক, ধৰি লওক আমাৰ এতিয়া কি হৈছে মোবাইল ফোনটো, নেট, এইবিলাক লেপটপ, এইবিলাক আমি উচিত ব্যৱহাৰ কৰিব জনা নাই, হয় অপব্যৱহাৰ হৈছে, আমি সকলোৱে ভাবোঁ যে অপব্যৱহাৰ হৈছে। অপব্যৱহাৰ মানে মই সেইটো কাৰণে কৈছোঁ, আগতে আমি দেখোঁ যে কিতাপ এখন লৈ কোনোবা বহি থাকে, এতিয়া আপুনি দেখিব মোবাইলটো, লেপটপ, হোৱাটছআপ, নেট বা ফেচবুকত ব্যস্ত থাকে, কিতাপখন নলয়। আপুনি সেইটো মই যুৱককে কোৱা নাই, মই ডাঙৰ ডাঙৰ হেৰি কয় নহয়, এইটো এটা আচলতে মই ভাবোঁ যে সাময়িক মোহ,
মোহ মানে এতিয়া ধৰক যিবিলাক এতিয়া দেখিব যে বিদেশত যিবিলাক দেশত এইবিলাক আজি 45 বছৰ আগতেই আৰম্ভ হৈছে, প্ৰথমৰ পৰা আৰম্ভ হৈছে, তাত দেখিব যে তেওঁলোকৰ আকৰ্ষণ নাই এতিয়া। তেওঁলোকে মানে হেৰি যেতিয়া দৰকাৰ তেতিয়া ব্যৱহাৰ কৰিছে, কিন্তু আমি যে নতুন বস্তুৰ প্ৰতি এটা সকলোৰে হেৰি থাকে, যেনে ধৰক ঘৰত যদি এখন বাইকো কিনে এখন চাইকেলো কিনে তেওঁ উঠি ফুৰিবলৈ মন যায় প্ৰথম অৱস্থাত। মই ভাবোঁ যে তেনেকুৱা এটা হৈছে যে প্ৰথম অৱস্থাৰ কাৰণে, কিন্তু লাহে লাহে মানুহে বুজিব। বয়সস্থজনৰ অভিজ্ঞতা আৰু যুৱকসকলৰ শিক্ষা এই দুইটা দিশ মানে সমান অনুপাতত শুদ্ধভাৱে সংমিশ্ৰণ হোৱা নাই নেকি বাৰু? নাই নাই হোৱা, কাৰণ ধৰক আমি যুৱৰ যিটো শক্তি সেইটোক আমি ভালদৰে সঠিকভাৱে আমি পৰিচালিত কৰিব পৰা নাই, গতিকে সেইটো শক্তিত আপুনি কৈছে যে অপচয় হৈছে। গতিকে ইয়াত ভাবোঁ যে যিসকল প্ৰাপ্তবয়স্ক তেওঁলোকৰো এতিয়া ডাঙৰ হেৰি আছে, দায়িত্ব আছে, আৰু যুৱকসকলক অকণমান সচেতনতা আনিব লাগিব, সচেতনতা আনিব লাগিব যে তোমালোকে খুব ভাল ভাল কাম কৰিব পাৰা যদি এইধৰণে কৰা। গতিকে সেইকাৰণে আচলতে আমাৰ শিক্ষাৰ লগত জড়িত ব্যক্তিসকল, শিক্ষককে ধৰি শিক্ষাৰ লগত জড়িত ব্যক্তিসকলৰ দায়িত্ব আছে। সেইটোতো আমাৰ এইটো বৰ্তমান প্ৰধানমন্ত্ৰীয়েতো সেইটোৱে বিচাৰিছে যে আমি যুৱকসকলক বেছি এইটো দায়িত্ব দিব লাগে। বিশ্বৰ ভিতৰত সৰ্বাধিক আত্মহত্যাৰ ঘটনা ভাৰতবৰ্ষখন এখন অন্যতম বুলি কৈছে, দুটা ঘটনা দুটা হেৰি হৈছে যে আমাৰ যুৱকসকল, মই আমি আগতে কৈছোঁ যে তেওঁলোক বৰ আৱেগিক মানে হেৰি সন্তুলিত নহয়, আৱেগৰ ক্ষেত্ৰত তেওঁলোক সন্তুলিত নহয়, আৱেগ সেইটো বয়সৰ এটা দোষ আছে আমাৰ দেশতে কথা, সেইটো অন্য দেশতো সেইটো মনস্তাত্ত্বিক দিশৰ পৰা সেইটো একেই, মনস্তত্বৰ ফালৰ পৰা প্ৰায় একেই, কিন্তু আমাৰ দেশত হয় কি আমাৰ অলপ আৱেগক আমি প্ৰাধান্য দিওঁ, আৰু আৱেগৰ দ্বাৰা পৰিচালিত হৈ আচলতে বেছিভাগেই এনেকুৱা ধৰণৰ হেৰি কৰে, ছুইচাইড কৰে। কিন্তু আমাৰ এটা আপুনি খুব বেছি হোৱা বুলি কৈছে, কিন্তু যিটো আমাৰ হেৰি আছে নেশ্যনেল ৰেকৰ্ড অফ ক্ৰাইম, নেশ্যনেল ক্ৰাইম ৰেকৰ্ড বৰ্ড NCRB, তাৰ পৰিসংখ্যাটোত কিন্তু মই কিবা এটা কাৰণত চকু ফুৰাইছিলোঁ, তাত 2014 আৰু 15 বছৰৰ পৰিসংখ্যাটো আছে আমাৰ দেশত। তাত কিন্তু পাৰ্চেণ্টেজ হিচাপে যিটো কৈছে পাৰ্চেণ্টেজটো বঢ়া নাই, সংখ্যাত বাঢ়িছে। 14 চনতকৈ 15 চনত 2000 লোকে অধিক লোকে ছুইচাইড কৰিছে, কিন্তু সেই হিচাপে আকৌ 2001 চনৰ ভিতৰত আকৌ বহুত মানুহৰ জন্মও হৈছে নহয়। গতিকে সেই হিচাপত তাৰমানে শতকৰা 10.6, কিন্তু এইটো কথা ঠিক যে তাৰ যিবিলাক ছুইচাইড কৰে তাৰ এটা সৰহ সংখ্যক, এটা হেৰি গৰিষ্ঠ সংখ্যক লোকে কিন্তু এই আমাৰ যুৱক সম্প্ৰদায়, হেৰি যুৱক যুৱতী, আৰু সেইটোৰ কাৰণেই হওক যে বিভিন্ন আৱেগজনিত কাৰণত হয়, যেনে পৰীক্ষাৰ ৰিজাল্ট বেয়া কৰিছে, গতিকে তাৰপিছত নিজৰ সপোনটো পূৰ্ণ হোৱা নাই, আৰু বহুতে এইটো প্ৰণয়জনিত বা প্ৰেমজনিত কাৰণত হেৰি কৰে, সেইটো এটা আৱেগ। গতিকে এই আৱেগ বেছিভাগ আৱেগতে হেৰি হয় আৱেগিকভাৱে, তাতকৈও ডাঙৰ চিন্তনীয় বিষয় হৈছে দুৰ্ঘটনা, পথ দুৰ্ঘটনা, বিশেষকৈ যুৱক সম্প্ৰদায়ক লৈ, কাৰণ পথ দুৰ্ঘটনা যিমান হৈছে তাত হেৰি যুৱকৰ সংখ্যা অতি বেছি, আৰু বেছিকৈ তাত কৈছে যে 50% অধিকেই এই দুচকীয়া বাহনত দুৰ্ঘটনা ঘটিত হৈছে, দুচকীয়া বাহনত। গতিকে এই দুচকীয়া বাহন আচলতে এটা আমাৰ যুৱক যুৱতীসকলৰ কাৰণে ভালো এটা বেয়াও হৈছে, কাৰণ যিমান সংখ্যক পথ দুৰ্ঘটনা হৈছে এই দুচকীয়া বাহনক লৈ হৈছে বেছিভাগ হেৰি। এটা অভিযোগ আছে এৰিষ্টটলৰ দিনৰ পৰা এই ডেকা চামা অথলে গ'ল,
নহয় সেইটো সদায় থাকিব, নহয় সদায় থাকিব। কাৰণ আৰে চাওক, আমি মানুহৰ এনেকুৱাই মানসিকতা। আজি আমাৰ দেউতাহঁতেও কৈ গৈছিলে যে আমাৰ সময়ত বৰ ভাল আছিলে, আমাক দোষাৰোপ কৰিছিলে যে তহঁত আজি এই হেৰিটো কি হ'ব, এই জেনেৰেশ্যনটোৰ কি হ'ব, উচ্ছন্ন গ'ল, আমাৰ সময়ত ইমান ভাল আছিলে। এতিয়া মই ক'বলৈ লৈছোঁ যে আমাৰ দিনত ভাল আছিলে, আমাৰ এই ল'ৰা ছোৱালী কি হ'ব, উচ্ছন্ন গৈছে। অভিযোগটো সদায় থাকিবই থাকিবই। যুৱক যুৱতীসকল, মই এটাই কথা কওঁ যে এতিয়া সমাজত বা দেশত অপসংস্কৃতি বা দুৰ্নীতিয়ে গা কৰি উঠিছে। এনে এটা সময়ত সদায় এটা কথা যুৱক যুৱতীসকলে মনত ৰখা উচিত যে সৃষ্টিৰ ক্ষমতাৰ লগত দুষ্কৃতি নাশৰ দক্ষতাও থাকিব লাগিব, আৰু সেইটোহে মানুহৰ পূৰ্ণ ৰূপ, এখন সমাজৰ নিকাশ ৰূপ। আজি ছাৰ আপুনি আমাৰ মাজত আহি আমাক যথেষ্ট সহায় কৰিলে, বহুতো কথা ক'লে, আমি উপকৃত হ'লোঁ, যুৱকসকলেও বহুত সাহস পাব। ধন্যবাদ, ধন্যবাদ।